আমাৰ কাৰণে আপোনালোকক মাতিছোঁ। সৰু এটা অনুষ্ঠান, কিন্তু এটা গুৰুত্বপূৰ্ণ অনুষ্ঠান। আপোনালোক সকলোৱে জানে যে কৰোণা ভাইৰাছৰ আতংকই সমগ্ৰ পৃথিৱীত কেনেকৈ এটা বেয়া পৰিৱেশৰ সৃষ্টি কৰিছে। এই কৰোণা ভাইৰাছত আক্ৰান্ত ব্যক্তিক ট্ৰিটমেণ্ট কৰিবলৈ কিছু বিশেষ সামগ্ৰীৰ প্ৰয়োজন। আপোনালোক সকলোৱে জানে যে এই বেমাৰটো খুব বেছিকৈ স্প্ৰেড হয়, সংক্ৰমিত হয় এই ভাইৰাছ, গতিকে ইজনে সিজনলৈ খুব কম সময়ত যায়। আমি কেনেকৈ দেখিছোঁ যে যোৱা মাত্ৰ কেইমাহমানৰ ভিতৰত গোটেই সমগ্ৰ পৃথিৱীৰ প্ৰায় সংখ্যক দেশতেই এই বেমাৰ বিয়পি পৰিলে আৰু এতিয়ালৈকে কেইবাহাজাৰো মানুহ মৃত্যুমুখত পৰিছে। আমাৰ কাৰণে এই মুহূৰ্তলৈকে ভাল খবৰ, ভগৱানৰ আশীৰ্বাদত আমাৰ ইয়াতে এজনো ব্যক্তি মৃত্যুমুখত পৰা নাই, বা এই মুহূৰ্তত এতিয়ালৈকে এজনো মানুহ এই বেমাৰটোত চিনাক্ত হোৱা নাই, আমাৰ কাৰণে ভাল খবৰ। কিন্তু তথাপিতো আমি সকলোৱে খুব ছিৰিয়াছলি এই গোটেই ব্যৱস্থাটোক অসম চৰকাৰে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ স্বাস্থ্য বিভাগৰ সমগ্ৰ পৰিয়ালটোৱে এই বেমাৰটোৰ লগত মোকাবিলা কৰিবলৈকে যৎপৰোনাস্তি চেষ্টা চলাই আছে বা অতি সক্ৰিয়তাৰে কাম কৰি আছে। কিন্তু মই ইতিমধ্যে কৈছোঁ যে এই বেমাৰটোৰ লগত জড়িত ব্যক্তিক ট্ৰিটমেণ্ট কৰিবলৈ কিছু বিশেষ সামগ্ৰীৰ প্ৰয়োজন। তাৰে এটা সামগ্ৰী হৈছে PPE কিট বুলি আমি কওঁ, পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট বুলি কওঁ। এই ইকুইপমেণ্টটো বা এই ধৰণৰ বস্তুটো আপোনালোকে দেখিছে যে একেবাৰে মূৰৰ পৰা তললৈকে পিন্ধি, যাতে ডক্টৰজনে ট্ৰিটমেণ্ট কৰিবলৈ যাওঁতে তেখেতৰ গালৈকে ভাইৰাছ আহিব নোৱাৰে, আৰু এইটো অত্যন্ত গুৰুত্বপূৰ্ণ। ডক্টৰৰ যদি বেমাৰ হয় তেতিয়া আৰু সমগ্ৰ ব্যৱস্থাটোৱে অচলা অৱস্থাৰ সৃষ্টি হ'ব। গতিকে আমাক এই মুহূৰ্তত PPE কিটৰ অত্যন্ত কিট আমাৰ কাৰণে অত্যন্ত জৰুৰী, আৰু আমাৰ চৰকাৰৰ ফালৰ পৰা আমাৰ PPE কিট যথেষ্ট মজুত আছে। তথাপিতো আমাৰ এগৰাকী ব্যক্তি, আমাৰ সকলোৱে জানে, প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী সন্মানীয় প্ৰমোদ শৰ্মা ডাঙৰীয়াই 100 PPE কিট আমাক দিব বুলি যোৱাকালি যোগাযোগ কৰিছিলে। মই তেখেতৰ এই মহানুভৱতাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেত আমাৰ মাজত উপস্থিত আছে, মই তেখেতক এখন গামোচা পিন্ধাবলৈ আদৰণি জনাবলৈ আমাৰ লক্ষ্মণন ডাঙৰীয়াক তেখেতক অনুৰোধ জনাইছোঁ। আমাৰ মাজত আমাৰ AK তিৱাৰী ডাঙৰীয়া উপস্থিত আছে, তেখেত বৰ্তমান ভাৰত চৰকাৰত কৰ্মৰত অসমৰে IAS বিষয়া। তেখেত মই আকৌ কৈছোঁ যে আজিৰ এই PPE কিটৰ যিটো আমাক যেনেকৈ প্ৰমোদ শৰ্মা ডাঙৰীয়া আমাক দিছে, এইটো আমাৰ কাৰণে খুব ভাল লক্ষণ। আমাৰ হাতত, চৰকাৰৰ হাতত, কাৰণ এই বেমাৰটোৱে কেনেকুৱা ৰূপ ল'ব আমি কোনোৱে নাজানো। আমি মাত্ৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই আছোঁ যাতে আমাৰ ইয়াত সংক্ৰমিত নহওক, অসমত অন্তত নহওক। তথাপিতো আমি যদি সংক্ৰমিত হয় আমি স্বাস্থ্য বিভাগ সম্পূৰ্ণভাৱে সাজু। গতিকে মই এনেকুৱা আমাৰ অত্যন্ত লাগতিয়ালী PPE কিট দিয়াৰ কাৰণে মই প্ৰমোদ শৰ্মা ডাঙৰীয়াক অন্তৰ্নিভৃত কোণৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু তেখেতে আনুষ্ঠানিকভাৱে আমাক কেইটামান দিব, আৰু তাৰ কাৰণে আপোনালোকক মই মাতিছোঁ। তেখেতক আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিবলৈ মই অনুৰোধ জনাইছোঁ। ওকে ওকে ঠিক আছে।